নমস্কাৰ এছকে হেণ্ডলুম চেনেলটোলৈ পুনৰবাৰ মহৰজা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি খুব ধুনীয়া এখন মই থাপনত পাৰা যিখন আমাৰ খুব মৰম লগা এখন শৰাইৰ ওপৰত ভাগৱত বুলি লিখা আছে আৰু লগতে চাকি ধূপ লিখা আছে, আমাৰ ৰাম হৰি বুলি লিখা আছে। তেনেকুৱা ধৰণৰ এখন খুব ধুনীয়া থাপনাত পৰা গামোচা লৈ আহিছোঁ আৰু যদিহে আপোনালোকৰ পচন্দৰ ভিতৰত পৰে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বট ৰাখি মোৰ স্ক্ৰীনত দিয়া নাম্বাৰত যোগাযোগ কৰিব পাৰে, নতুবা আপোনালোকে মোৰ দোকানত আহিও কালেকশ্যনখিনি ল'ব পাৰিব। আৰু আপোনালোকে এতিয়া দুটা কালাৰত দেখা পাব, এখনত আছে সেউজীয়া আৰু ৰঙা আৰু আন এখনত আছে অকল ৰঙা। সেয়েহে আপোনালোকৰ যিখনে মন পচন্দৰ হয় সেইখনে আপোনালোকে ল'ব পাৰিব। এয়া চাব পাৰে, খুব ধুনীয়া হয় আৰু একেবাৰে মৰম লগা। আৰু যিহেতুকে আমাৰ ভাদ মাহ আহি আছে, ভাদ মাহত আমাৰ এইখিনি কালেকশ্যন বহুতে প্ৰয়োজন হয়। আৰু যদি আপোনালোকৰো প্ৰয়োজন হৈ আছে তেনেহ'লে মোৰ স্ক্ৰীনত দিয়া নাম্বাৰত যোগাযোগ কৰিব পাৰে 9859731956। আৰু নতুবা মোৰ দোকানৰ ওচৰৰো হয়, যদি মোৰ ঘৰৰ ওচৰৰ হয় তেনেহ'লে আপোনালোকে দোকানত আহিও আপোনালোকে কালেকশ্যনখিনি ল'ব পাৰিব। আৰু যদি আপোনালোকৰ অহাৰ বাবে অসুবিধা হয় তেনেহ'লে আপোনালোকে অনলাইন যোগে একেবাৰে ধুনীয়াকৈ চিন্তা নোহোৱাকৈ আপোনালোকে অনলাইন যোগে ল'ব পাৰিব। যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে স্ক্ৰীনশ্বট ৰাখি স্ক্ৰীনত দিয়া নাম্বাৰত যোগাযোগ কৰিব। আৰু মোৰ এড্ৰেছটো জনাই দিছোঁ, মোৰ এড্ৰেছটো হ'ল কামৰূপ ডিষ্ট্ৰিক্ট ৰঙিয়া পুথিমাৰী হয়। আৰু সকলোকে পুনৰবাৰ মোৰ দোকানলৈ স্বাগতম জনালোঁ। এয়া চাব পাৰে, খুব ধুনীয়া ধুনীয়া কৃষ্ণ ৰাম ৰাম কৃষ্ণ হৰি এইদৰে লিখা আছে। আৰু খুব ধুনীয়া ধুনীয়া বোৱা কালেকশ্যন পাবলৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষতে থকা ঘণ্টা বটনটো প্ৰেছ কৰি থ'ব। আৰু আজি এইখিনিয়ে দেখুৱাই বিদায় মাগিলোঁ।